তো অপেক্ষাৰ অন্ত কি কোৱা দোস্তি ৰিলিজ হৈ গ'ল আৰু চিনেমাখন চালো মই ইতিমধ্যে। তো আজি সেইটো বিষয়ে কথা পাতিম। তো নমস্কাৰ, কেনে আছে? গা বেয়া আছিল আৰু বতাহ বৰষুণৰ কাৰণে ৰেকৰ্ডিং কৰিব পৰা হোৱা নাছিলো, সেইকাৰণে কালি দিবলগীয়া ভিডিঅ'টো আজি আপলোড কৰি আছো। এতিয়াও বৰষুণ এৰা নাই, বৰষুণ দি আছে, সেইকাৰণে নইজটো অলপ ইগনোৰ কৰিব। তো কি কোৱা দোস্তি প্ৰথম দিনাখন ফাৰ্ষ্ট শ্ব' গৈ পেলাই চালো আৰু চাই ইমানটো কম চাব পাৰে সম্পূৰ্ণ। এখন হাস্যমধুৰ বহুত ধুনীয়া চিনেমা, সকলো কাষ্টে বহুত ধুনীয়া কাম কৰিছে আৰু কাহিনী হিচাপে চিনেমাখনত কোনো কাহিনী নাই। সেইটো এটা নেগেটিভ পইণ্ট যে চিনেমাখনে অডিয়েঞ্চক ধৰি ৰাখিব পৰাকৈ একো কাহিনী নাছিলে। তাত চিনেমাখনৰ সাতজন ব্যক্তি আছে মেইন ৰোল হিচাপে আছে। তো সেইকেইজনৰ জীৱনত ঘটি থকা ঘটনাকেইটাকে কমেডি হিচাপে দেখুওৱা হৈছে চিনেমাখনত। চিনেমাখনে অডিয়েঞ্চক বহুত ধুনীয়াকৈ হাঁহুৱাবলৈ সক্ষম হৈছে। যদিও চিনেমাখনত কাহিনী নাছিলে, তথাপিতো যিকেইজন কেৰেক্টাৰ জীৱনত ঘটি থকা ঘটনাখিনি দেখুওৱা হয় সেইখিনিয়ে সঁচাকৈ হাঁহুৱাই তোলে। সকলোৱে হাঁহিছে, ময়ো হাঁহিছিলোঁ। আৰু চিনেমাখন বহুত বেছি দীঘলো নহয়, 1 ঘণ্টা 45 মিনিটৰ চিনেমা। তো চাব পাৰে, প্ৰথমতে অলপ বোৰ হ'ব পাৰে কিন্তু চাই থাকিব, সঁচাকৈ হাঁহি উঠিব, আপোনাৰ ভাল লাগিব চাই। ফেমিলিৰ লগত চাব পাৰে, বহুত ধুনীয়া চিনেমা। কেনেডাৰ ওপৰত বিশ্বাস আছিলে আৰু সেই বিশ্বাসত কেনেডাই সফল হৈছে, ইমানে কম। আৰু যদি আপোনালোকে চিনেমাখন চালে কেনেকুৱা লাগিলে কমেণ্টত জনাব, আৰু যদি চোৱা নাই তেতিয়া গৈ চাই লওক এবাৰ, তাৰপিছত জনাব। কিন্তু নেগেটিভত মই যদি কওঁ সেইটোৱে পালোঁ যে চিনেমাখনৰ কোনো কাহিনী নাছিলে, যিটো কাহিনীয়ে অডিয়েঞ্চক ধৰি ৰাখিব পাৰে বা অডিয়েঞ্চটো আকৰ্ষিত কৰিব পাৰে তেনেকুৱা কাহিনী নাছিলে, কমেডি আছিলে। আৰু ঘটনাখিনিক তেওঁলোকে কমেডি হিচাপে দেখুৱাবলৈ চেষ্টা কৰিছে আৰু পাৰিছে, সম্ভৱ হৈছে, কাৰণ কেনেডাৰ চিনেমা, কেনেডাই লোকেল কমফু পাৰ্ট 1 পাৰ্ট 2 কি কি কৰিছে আপোনালোকে সকলোৱে গম পায়। তো এইখনো তেনেকুৱা মনোৰঞ্জন ধৰ্মী চিনেমা। বহুতখিনি ইউটিউবৰ কেমিঅ' আছিলে, সেইখিনি বিষয়ে অলৰেডি তেওঁলোকে আপলোড দিয়ে দিছিলে, ইউটিউবৰ কেমিঅ' হ'ব বুলি কৈ দিছিলে আগতীয়াকৈ। আৰু লোকেল কমফু ইউনিভাৰ্চৰ 2-3 ব্যক্তি ইয়াত এণ্ট্ৰি আছে, কেমিঅ' আছে, সেইখন আপোনালোকে চালেই গম পাই যায়। চিনেমাখন এবাৰ চাব পাৰে বহুত ধুনীয়াকৈ। আৰু গানকেইটাৰ বিষয়ে যদি কওঁ, গান দুটাই আছিল, আমি গান দুটা অলৰেডি ইউটিউবত পাইছোঁ, ইউটিউবত শুনিছোঁ, বহুত ভাল গান আছিল। কিন্তু চিনেমাখনত তেনেকৈ গানৰ কাৰণে স্পেচিয়েল টাইমিং নাই, জাষ্ট মাজে মাজে গানটো বজে ইমানে আছিলে। কিন্তু গানকেইটা যেতিয়া ইউটিউবত শুনিছিলোঁ বহুত বেছি ভাল লাগিছিল। তো ইউটিউবত আপোনালোকে চেক আউট কৰি ল'ব, গানকেইটা লিংক মই তলত দি দিম। গানকেইটা শুনি সঁচাকৈ ভাল লাগে। আৰু চিনেমাখন ওৱান টাইম ৱাচ চিনেমা হয়, ধুনীয়াকৈ এবাৰ চাওঁ, ভাল লাগে, এনজয় কৰিব, হাঁহিবলৈ পাব। মই যেনেকৈ ট্ৰেইলাৰ ব্ৰেকডাউনত কৈছিলোঁ বা ট্ৰেইলাৰ ৰিভিউ ভিডিঅ'ত কৈছিলোঁ যে আকৌ অসমীয়া চিনেমাত আমি হাঁহিবলৈ পাওঁ, তো হাঁহিবলৈ পাব চিনেমাখন। ল' ডাউন, গা ভাল নোহোৱাৰ কাৰণে কালি ভিডিঅ' মই আপোনালোকৰ কাৰণে আপলোড কৰিব নোৱাৰিলোঁ, তাৰ কাৰণে বহুত বেছি দুঃখিত। আজিও ইমান ভাল হোৱা নাই, তথাপিতো আপোনালোকৰ কাৰণে ভিডিঅ' লিখিছোঁ। ভিডিঅ'টো চাওক, লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজি ভিডিঅ' ইমানতে সমাপ্ত কৰিছোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ত তেতিয়ালৈকে। জয় হিন্দ, জয় আই অসম।